তো আজি এটা বেলেগ এইটো ভিডিঅ' আৰু ইয়াতে আমাৰ এই এখন অদ্ভুত টেম্পাৰ গ্লাছ অদ্ভুত মানে মই এনেকুৱা টেম্পাৰ এতিয়ালৈকে আজি দেখিলোঁ আগতে মানে দেখিছোঁ মানে কিন্তু এনেকুৱা ধৰণৰ আঠা বেলেগকৈ আছে এইটো চাওক আঠা বেলেগকৈ আছে আৰু মই আছোঁ বৰ্তমান মালিগাঁও কি আছিল এইখন দোকান ইন্দ্ৰ মোবাইল ৰিপেয়াৰিং চেণ্টাৰ তো আপোনাক যদি মালিগাঁৱত আহে ইয়াতে এখনেই মানে আছে য'ত তেওঁ কৈছে হেৰি মই মোৰ দাদা চিনি পায় আৰু ইয়াতে আল্ট্ৰা ভায়লেট এইখন টেম্পাৰ গ্লাছ এইখন চাওক আৰু মোৰ লাৰিও ভাল লাগিছে খুব ৰিজিড হেৰি হয় ৰাগিড হয় আৰু ইয়াতে চাওক মই দেখাইছোঁ এনেকৈ বঢ়িয়াকৈ আৰু মই নিজেও ইয়াতে লগাইছোঁ টেম্পাৰ গ্লাছ কাৰণ ঘৰত লগালে বেয়া হয় চ' ইয়াতে কিন্তু এইখনটো ঘৰত লগাব প্ৰশ্নই নুঠে কাৰণ ইয়াৰ লগত এইখন ইয়াতে কাভাৰ এইটো কাভাৰ আৰু এইটো গ্লু আছে কোম্পানী এইটো লিকুইড হেৰি আৰু ইয়াতে গ্লু আছে কোম্পানীটো এক্স স্মাৰ্ট মোৰ সেইখনো এক্স নহয় মোৰ এখন বেলেগ আছিলে আৰু ইয়াতে গ্লু আছে সেইটো মানে গ্লুৰে টেম্পাৰ গ্লাছ লগোৱাটো আজি আপোনালোকে দেখা পাব এই ভিডিঅ'টো মাধ্যমেৰে তো পিছত মই হেৰি কৰি দিম এডিট কৰিম কিন্তু এতিয়া মই অলপমান পজ কৰি এইটো চাওক আৰু ফোনটো ৰিয়েলমিৰ যেন পাইছোঁ নেকি ৰিয়েলমিৰ বহুত বঢ়িয়া এতিয়া ওলাইছে OnePlus 9 Pro চৰি ৰিয়েলমিৰ ইমান ধুনীয়া ফোন ওলাইছে OnePlusৰো আজিকালি OnePlusো ভাল আমাৰ গ্লো লগা হৈ গ'ল এতিয়া লগা হৈ গ'ল এতিয়া আমাৰ নেক্সট পৰ্যায়ত আমি দেখ তো আমি UV লাইটেৰে এইটো দিয়া হৈছে এইটো লাইটটো মানে আমি এইটো UV লাইটেৰে হেৰি কৰি আছোঁ তাৰমানে মানে ফিক্স হৈ আছে আৰু লাইটটো যেতিয়া নিজে নিজে অফ হৈ যাব তেতিয়া হৈ যাব তো যেতিয়া হৈ যাব লাইটটো অফ হৈ যাব তো ফিক্সিং প্ৰচেছটো কিন্তু আনকমন আৰু কৈছে দেখুৱাৰ দৰে ইয়াতে এনেকুৱা এটা দিয়ে কিবা কিন্তু এইটোৰে বহুত দোকানীয়ে কৰি দিয়ে গতিকে এনেকুৱা আজি নকৰিব কাইণ্ডলি আপোনালোকে আৰু বহুতে নিজে ফোনটো খুলিব চেষ্টা কৰে এয়া এইটো হৈ গৈছে লাইটটো হেৰি আৰু দুইটা সেইটো চাইডো দিব চ' একদম পাৰফেক্টলি এইটো হেৰি হৈ যাব হৈ গ'লে অট'মেটিক এইটো বন্ধ হৈ যায় মেচিনটো চাওক এইটো কি ধুনীয়া ডাঙৰ বহুত ইয়াৰ এই অকণমানটো পাৰিব নেকি এইটোৰ লগত চাওক কি হ'ব ক'ৰবাত টান হয় ক'ৰবাত নহয় হৈ থাকে সেইকাৰণে উঠি যায় মই ভিডিঅ'টো সেইকাৰণে এনেকুৱা ভিডিঅ' আপোনাক আৰু পাব চ' এনেকুৱা ভিডিঅ' মই দিছোঁ যাতে চবেই বস্তুবিলাক শিকক আৰু জানক আৰু নিজে কেতিয়াও ষ্টাডি কৰিব নালাগে দোকানত লৈ আহিব লাগে নিজে খোলাখুলি কৰিলে আপোনালোকে প্ৰফেচনেল নহয় গতিকে ট্ৰু প্ৰফেচনেলৰ দ্বাৰাহে বস্তুবিলাক খুলিব লাগে নিজে ট্ৰাই কৰিলে স্পীকাৰ চাউণ্ড শুনা নোপোৱা হ'ব স্পীকাৰ চাউণ্ড চাৰ্জিং প্ৰব্লেম কৰিব মাইক চাউণ্ড শুনা নোপোৱা হ'ব আৰু কিছুমান দোকানী এটা নতুনকৈ লগাব চেষ্টা কৰে তাৰো ভুল হ'ব মানে এই দুটা প্ৰব্লেম মানে স্পীকাৰ প্লাছ মাইক প্লাছ চাৰ্জিং এইবিলাক প্ৰব্লেম ফেচ কৰিব লাগে তেতিয়া কাষ্টমাৰজনৰ মানে বিশ্বাসটো উঠি যায় নলগাওঁ এনেকুৱা টেম্পাৰ বুলি এনেকুৱা কৈ দিয়ে গতিকে ভালকৈ ভাল এখন দোকানত গৈ লগাওক ভালকৈ হেৰি কৰক তেতিয়া কোনো ধৰণৰ প্ৰব্লেম নাই তো আপোনালোকে মই ইয়াতে ঠিক কৰোঁ মোৰ দাদাৰ নিচিনাই হয় চ' দাদা ভাইটি চব আছে চ' ইয়াতে আপোনালোকে আহিলে ইন্দ্ৰ মোবাইল ৰিপেয়াৰিং চেণ্টাৰলৈ আহক আৰু এনেকুৱা ধৰণৰ আনকমন ভিডিঅ' চাবলৈ মোৰ চেনেলটো বিপ্লৱ টেক টিপছ ছাবস্ক্ৰাইব কৰক আৰু এনেকুৱা আমি আৰু দেখাম যে কেনেকৈ আজিকালি ৰেম মানে মই কম্পিউটাৰ ভাষাত কৈছোঁ যে যিবিলাক আমি আপগ্ৰেড কৰোঁ PCৰ ক্ষেত্ৰত আজিকালি মোবাইলতো অপশ্যন দিয়ে বিশেষকৈ ৰিয়েলমি দিছে ৰেডমিয়ে দিছে বৰ্তমান পাৰি চবৰে পাৰি কিছুমান চিষ্টেম আমাৰ ফাইল থাকে এইবিলাক এতিয়ালৈকে চবৰ কাৰণে এভেইলেবল হোৱা নাই মানে MI ধৰক প'ক' এনেকুৱা ধৰণৰ মোবাইলবিলাক এতিয়া মানে ধৰক 16 GBৰ পৰা আপোনাৰ ধৰক 64 GB বা 128 GB লৈকে আপগ্ৰেড কৰিব পাৰি আচ্ছা তো আপোনালোক কাৰোবাৰ যদি 64 GB আছে বা ৰেমটো 4 GB হৈ আছে মোবাইলটো যদি দামী মানে ৰিচেণ্ট মোবাইল জাষ্ট আপোনাৰ হেৰি হোৱা নাই আপোনাৰ তেনেহ'লে ৰিচেণ্টটো কৰিব পাৰি না আগৰ কৰিব পাৰি মানে 2 বছৰ ৰিচেণ্ট কৰি আগৰ পাৰি নোট 5 Pro আচ্ছা নোট 5 Proৰ পৰাই নোট 5 Proটো বহুত আগৰ ফোন এইবিলাক নোট 3 নোট 5 চ' নোট 3ৰ পৰা কৰিব পাৰি Y2 অসমীয়াত এনেকুৱা ভিডিঅ' নাপাব হিন্দীত পাই যাব হিন্দীত আছে বহুত ভিডিঅ' কিন্তু অসমীয়াত নাপাব ভিডিঅ' এনেকুৱা আৰু একদম ডাইৰেক্ট দেখা গতিকে এইটো চব এতিয়া হৈ গৈছে এতিয়া আপোনাৰ এইটো নিহিলে আৰু নুঠে এতিয়া এইটো বঢ়িয়াকৈ চব কি ধুনীয়াকৈ হৈ গ'ল এতিয়া মানে কাৰণ এইটোত চাওক অন ডিছপ্লে ফিংগাৰপ্ৰিণ্ট স্কেনাৰ আছে তাৰপিছত ইয়াত কেমেৰাটো মানে অলমষ্ট
স্ক্ৰীনৰ লগতে হেৰি হৈ আছে চ' বহুত ৰিস্কি হয় OnePlus 9 Pro ফোনটো ইমান হেৰি কি কয় এইটো অলপ টেম্পাৰ লগোৱা ইয়াৰে প্ৰচেছটো আজি দেখুৱালোঁ চ' এনেকুৱা ভিডিঅ' চাবলৈ বিপ্লৱ টেক টিপ ছাবস্ক্ৰাইব কৰক আৰু মোবাইল ৰিপেয়াৰিং কাৰণে মালিগাঁৱত আহিলে ইন্দ্ৰ কম্পিউটাৰ জাংচনত চেণ্টাৰত আহিব চ' ইয়াকে কৈ আজি ভিডিঅ'টো সামৰি মাৰিছোঁ জয় হিন্দ জয় আসাম বন্দে মাতৰম